সুৰাৰ ৰাগীত ৰাজপথত প্ৰাক্তন মন্ত্ৰীৰ পুত্ৰ ৰাজপথত শুই লৈ কৰিছে অভব্য আচৰণ। চাওক এজন জনপ্ৰতিনিধিৰ এই দৃশ্য, সুৰামত্ত অৱস্থাত নেতাজন বাছৰ সন্মুখত আহি কৰে অভব্য আচৰণ। কোনো কথাত বাছ চালকৰ সৈতে বাক বিতণ্ডাত লিপ্ত হয় হেনো, আৰু জনতাৰ সন্মুখতেই আৰম্ভ হাই ভল্টেজ ড্ৰামা। এওঁ ছত্তীশগড়ৰ প্ৰাক্তন গৃহমন্ত্ৰী ননকিৰাম কোঁৱৰৰ পুত্ৰ সন্দীপ কোঁৱৰ। প্ৰত্যক্ষদৰ্শীৰ মাজৰ কোনোবাই কৰি আছিল ভিডিঅ'। তাৰে মাজৰ একাংশৰ অনুৰোধৰ পাছতো শান্ত নোহোৱাত আৰক্ষী চকীত খবৰ দিয়ে। পেট্ৰলিং পুলিচৰ উপস্থিতিত সামৰণি পৰে নাটকৰ। আৰু ছ'চিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হৈ পৰিছে এজন বিজেপি নেতাৰ এই অভব্য আচৰণ। নিউজ ডেস্ক, টাইম 8।